অসম কৃষি বিপণন পরিষদৰ কৰ্মচাৰীসকলেও বহুত দিন দৰমহা পোৱা নাছিল, তেওঁলোকৰ বাবেও ভি আৰ এছৰ আজি এটা নতুন পেকেজ কেবিনেটে মঞ্জুৰি কৰে। যিহেতু মাৰ্কেটিং বোৰ্ডখন আগৰ দৰে চলাই ৰাখিব পৰা নাযায় উচ্চ ন্যায়ালয়ৰ এটা নিৰ্দেশৰ কাৰণে, সেইকাৰণে মই ভাবোঁ যে মাৰ্কেটিং বোৰ্ডৰ কৰ্মচাৰীসকলে এই ভি আৰ এছৰ সুবিধা লৈ তেওঁলোকে পৰিয়ালটো চলাব পাৰিব, ঘৰখন চলাব পাৰিব। মই সকলোকে ভি আৰ এছৰ সুবিধা ল'বৰ বাবে আহ্বান জনাইছোঁ। অসম কৃষি বিপণন পৰিষদৰ কৰ্মচাৰীসকলেও বহুত দিন দৰমহা পোৱা নাছিল, তেওঁলোকৰ বাবেও ভি আৰ এছৰ আজি এটা নতুন পেকেজ কেবিনেটে মঞ্জুৰি কৰে। যিহেতু মাৰ্কেটিং বোৰ্ডখন আগৰ দৰে চলাই ৰাখিব পৰা নাযায় উচ্চ ন্যায়ালয়ৰ এটা নিৰ্দেশৰ কাৰণে, সেইকাৰণে মই ভাবোঁ যে মাৰ্কেটিং বোৰ্ডৰ কৰ্মচাৰীসকলে এই ভি আৰ এছৰ সুবিধা লৈ তেওঁলোকে পৰিয়ালটো চলাব পাৰিব, ঘৰখন চলাব পাৰিব। মই সকলোকে ভি আৰ এছৰ সুবিধা ল'বৰ বাবে আহ্বান জনাইছোঁ। অসম কৃষি বিপণন পৰিষদৰ কৰ্মচাৰীসকলেও বহুত দিন দৰমহা পোৱা নাছিল, তেওঁলোকৰ বাবেও ভি আৰ এছৰ আজি এটা নতুন পেকেজ কেবিনেটে মঞ্জুৰি কৰে। যিহেতু মাৰ্কেটিং বোৰ্ডখন আগৰ দৰে চলাই ৰাখিব পৰা নাযায় উচ্চ ন্যায়ালয়ৰ এটা নিৰ্দেশৰ কাৰণে, সেইকাৰণে মই ভাবোঁ যে মাৰ্কেটিং বোৰ্ডৰ কৰ্মচাৰীসকলে এই ভি আৰ এছৰ সুবিধা লৈ তেওঁলোকে পৰিয়ালটো চলাব পাৰিব, ঘৰখন চলাব পাৰিব। মই সকলোকে ভি আৰ এছৰ সুবিধা ল'বৰ বাবে আহ্বান জনাইছোঁ।